দেখ কৈছনত আমাৰ প্ৰকাশাত যিহেতু কংগ্ৰেছৰ দুৰ্গ আছিল আৰু ভৱিষ্যতেও হ'ব আৰু নতুন দল সংগঠন যিমানে হয় সিমানে সবল হ'ব গণতন্ত্ৰ আমি বিশ্বাস কৰোঁ কিন্তু এই ক্ষেত্ৰত আমাৰ বোকাহাটত কোনো বিশেষ প্ৰভাৱ নপৰে বুলি মই বিশ্বাস কৰিছোঁ। অসমৰ 126টা বিধানসভা সমষ্টিৰ ভিতৰত বোকাঘাট এনেকুৱা এটা সমষ্টি যিটো সমষ্টিত দীৰ্ঘদিন ধৰি কংগ্ৰেছৰ দুৰ্গ হিচাপে পৰিচিত। এই কংগ্ৰেছৰ দুৰ্গ যোৱা 2016 চনত হেৰুৱাইছিল কংগ্ৰেছে। পিছে তাৰ পূৰ্বৰ যিগৰাকী বিধায়ক আছিল অৰুণ ফুকন, তেখেত সংসদীয় সচিব আছিল অসম চৰকাৰৰ। এইবাৰ 2021ত কংগ্ৰেছৰ দুৰ্গ খ্যাত এই বোকাঘাট সমষ্টি পুনৰুদ্ধাৰ হ'বনে নহয়, বা কংগ্ৰেছে এই মুহূৰ্তত কি ধৰণে সাংগঠনিকভাৱে ভেটি সবল কৰিছে সেই সকলো খবৰ বিচাৰি আমি প্ৰাক্তন বিধায়ক অৰুণ ফুকনৰ কাষ চাপিছোঁ। আমি তেখেতৰ পৰা জানিম যে 2021ৰ বাবে তেখেতসকল কেনেকৈ সাজু হৈছে। নমস্কাৰ ND24লৈ লগতে সমূহ ৰাইজলৈ। 2021 চনত আমাৰ বোকাখাত যিহেতু কংগ্ৰেছৰ দুৰ্গ আছিল আৰু ভৱিষ্যতেও হ'ব আৰু অহা 2021 চনত আমাৰ ইয়াত নিশ্চিত সুনিশ্চিত। এতিয়া আপোনালোকৰ সাংগঠনিক ভেটি কেনেধৰণে আপোনালোকে? আমাৰ সাংগঠনিক ভেটি আছে, সবল আছে, আগৰ দৰে সবল আছে। যিহেতু আমাৰ প্ৰাথমিক পৰ্যায়ত একেবাৰে তৃণমূল পৰ্যায়ত আমাৰ কমিটিসমূহ আছে, প্ৰাথমিক কমিটি আছে, তাৰপিছত আমাৰ মণ্ডল কংগ্ৰেছ আছে, ব্লক কংগ্ৰেছ আছে, প্ৰত্যেক পৰ্যায়তে সকলো স্তৰতে আমাৰ সুন্দৰভাৱে চলি আছে। অগপ আৰু বিজেপিৰ যি মিত্ৰজোঁট, এই মিত্ৰজোঁট অক্ষুণ্ণ থাকিলে এইবাৰ কি হ'ব? তেওঁলোকে অক্ষুণ্ণ থাকিব পাৰে কিন্তু আমাৰ তাক লৈ আমি কোনো চিন্তা কৰা নাই। অক্ষুণ্ণ থাকিলেও আমাৰ কাৰণে ভাল হ'ব। এখন চৰকাৰৰ যিগৰাকী কেবিনেট মন্ত্ৰী আছিলে, যিজন বৰ্তমানৰ বিধায়ক, এই কাম কাজত আপোনালোক বিৰোধী দলৰ হিচাপে? বিৰোধী দলৰ বাদেই দিয়ক, ৰাইজৰ মই ৰাইজৰ মাজত গৈছোঁ। ৰাইজে অসন্তুষ্ট এইকাৰণেই, যিটো প্ৰাথমিক পৰ্যায়ৰ যিখিনি কাম, যিখিনি একেবাৰে ন্যূনতম কামখিনি হোৱা নাই এইখন চৰকাৰৰ দিনত, ৰাইজে মোক জনাইছে আৰু আমিও দেখিছোঁ। আমি বিৰোধী পক্ষই ক'লে ভাবিব যে বিদ্ৰোহী হিচাপে কৈছে, কিন্তু ৰাইজৰ মুখত, সকলোৰে মুখত সেইখিনি হৈছে। কাৰণ বিগত আমাৰ যোৱা 5টা বছৰ আমি পাইছিলোঁ আৰু 5টা বছৰত আমি শিক্ষানুষ্ঠানেই হওক বা বাট পথে হওক, পকী দলঙে হওক আৰু অন্যান্য যিবিলাক অনুষ্ঠান প্ৰতিষ্ঠানত আমি বহুত টকা পইচা দিছিলোঁ আৰু ৰাইজে কাম কৰিছিলে আৰু ৰাইজে তাৰ সুফল পাইছিলে। কিন্তু এই 5 বছৰত একো ৰাইজে দেখিবলৈ পোৱা নাই, যাৰ কাৰণে ৰাইজে অসন্তুষ্ট হৈছে। বহুত আঞ্চলিক দল নতুনকৈ গঠন হৈছে, আছু যুৱ ছাত্ৰ গঠন কৰিছে, এই ক্ষেত্ৰত আপোনালোকৰ প্ৰভাৱ কেনেকুৱা পৰিব বুলি ভাবে? আপোনালোকে কি কৰিব? আমি একো নাভাবোঁ এইকাৰণে, কাৰণ আঞ্চলিক দল গঠন হোৱাটো গণতান্ত্ৰিক এটা প্ৰক্ৰিয়া, এইটো ভাল হৈছে আৰু নতুন দল সংগঠন যিমানে হয় সিমানে সবল হ'ব গণতন্ত্ৰ আমি বিশ্বাস কৰোঁ। কিন্তু এই ক্ষেত্ৰত আমাৰ বোকাঘাটত কোনো বিশেষ প্ৰভাৱ নপৰে বুলি মই বিশ্বাস কৰিছোঁ। ND24